আপুনি সততে দেখিবলৈ নোপোৱা এটা দৃশ্য। এখন বিয়াত দৰা কইনা আনিবলৈ ওলাইছে, কিন্তু বিলাসী বাহনত নহয়, কইনা আনিবলৈ দৰা ওলাইছে চৈদিয়া গৰু গাড়ীত উঠি। মঙ্গলবাৰে এই দৃশ্য দেখা পোৱা গ'ল দেৰগাঁৱৰ লাওভগাত। লাওভগাৰ বিতুল কলিতা নামৰ এইজন দৰাই বৰুৱা বামুণ গাঁৱৰ কইনা ঘৰলৈ বুলি বাট বুলিছে চৈদিয়া গৰু গাড়ীত উঠি। সততে নেদেখা এই দৃশ্য উপভোগ কৰাসকলক কিছু সময়ৰ বাবে হলেও উভতাই নিলে তাহানিৰ সেই সোণালী দিনলৈ। আমি কিছুমান পুৰণা ৰীতি আমি মানে আঁকোৱালি ল'ব বিচাৰিছোঁ। বৰ্তমান উঠি অহা প্ৰজন্মই আমাৰ গৰু গাড়ী কি বস্তু, চৈ কি বস্তু হয়তো নাজানে, এইটো ইতিহাস হৈ গৈছে। গতিকে আমি এটা নতুন মেছেজ দিব বিচাৰিছোঁ উঠি অহা প্ৰজন্মক, যাতে তেওঁলোকে দেখা পায় আগৰ দিনত পুৰণীয়া কলীয়া ৰীতি নীতিমতে দৰা আপোনাৰ হাতীত যায়, গৰু গাড়ীত যায়, ঘোঁৰাত যায়, কইনা দোলাত আহে, কিন্তু এইবিলাক ইতিহাস হৈ গ'ল। গতিকে আমি সেই ইতিহাসবিলাক অতীতক পাহৰি যাব নালাগে, আমি তাকে আঁকোৱালি লোৱাৰ চেষ্টাৰে আজি আমি এই ব্যৱস্থাটো হাতত ল'লোঁ। দেৰগাঁৱৰ পৰা বিদ্যান বৰদলৈ প্ৰতিবেদন, ৰিচ টাইমছ।